তোমাৰ নিজৰ নম্বৰ দিছানে আকো ঘৰ নম্বৰ দিছানে মানে মা নম্বৰ দিৰ নম্বৰ মা কি বুলি কম জোৱাই ফোন কৰিছ বুলি কম নেকি এদিন বাবা কাৰণে আশীৰ্বাদ ল'বলৈ ক'লো মানে আপোনালোকক মানে আপোনাৰ লৈ আহিলে এতিয়া নমস্কাৰ নমস্কাৰ প্ৰমাক সকলোকে হেল্প চেনেলে স্বাগতম জনাইছোঁ আজি মই বৰ্তমান আছোঁ এতিয়া মাজুলীত আৰু মাজুলীৰ পৰা নেক্সট আমি যাম লখিমপুৰ লখিমপুৰ পাছত যাম আমি গহপুৰ তেজপুৰ আমি সেইকেইটাত যাম তাৰপিছত গোটেই অসমতে মাৰিম মানে তো অল আছাম প্ৰেংক আমি যিহেতু কৰি আছোঁ তাৰ হৈছে আজি এইটো ছেকেণ্ড প্ৰেংক প্ৰথমতে আমি ধেমাজি প্ৰেংক আপোনাৰ চালে কেনেকুৱা পালে কমেণ্ট কৰি জনাওক যদি কমেণ্ট কৰা নাই আৰু যদি যিসকলে চোৱা নাই আপোনালোকে চাওক গৈ তো আজি হ'ল মাজুলী আমি প্ৰেংক কৰিম মাজুলী যিহেতু ৰাস হৈ আছে গোটেই ব'লক ভিডিঅ'টো চাওক আৰু এনেকৈ আৰু যদি ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই ইনষ্টাগ্ৰামত ফ'ল' কৰি দিব তেতিয়া গম পাই থাকিব যে মই ক'লৈ গৈ আছোঁ আৰু মোৰ ব্লগ চেনেলত চাওক মই তাত ডেইলি আমি ব্লগ দি আছোঁ মানে গতিকে চাব এতিয়া ব'লক ভিডিঅ'টো চাওক আৰু অলপ কমি আছে আকৌ কি কৰি থাকে এনে মাথাটো বেয়া হৈ আছে পইচা নাই বেব দাদা মানে আমি অল আছাম ট্ৰিপ এটা কৰি আছিলোঁ হা মানে অলপ পইচা কমি গ'ল আৰু ইয়াতে ফচি আছোঁ আৰু এতিয়া ঘৰলৈ আকৌ ফোন কৰিবলগীয়া হৈ গৈছে চোৱা বাইদেউ সেইটো কোনো ডাঙৰ কথা নহয় পইচা মানুহৰ সকলোৱে প্ৰব্লেম হয় তো সেইটো তাৰ কাৰণে একদম সহজ এটা উপায় আছে ৰুপি ৰেড দিবলৈ এটা এপ আছে তুমি সেই এপটো ইনষ্টল কৰিবা তাৰপৰা তুমি একদম সহজে লোন ল'ব কোনো টেনশ্যন কৰিব দৰকাৰ নাই ঠিক আছে আৰু আপোনালোকক কৈছোঁ শুনক যদি আপোনাৰ কাৰোবাৰ লোন দৰকাৰ হৈছে তেনেহ'লে আপোনালোকে বেংকত গৈ এতিয়া সময় নষ্ট কৰি লাভ নাই বহুত পেপাৰ কৰিব লাগে তাহলে আপোনালোকে ৰুপি ৰেড দি এপটোৰ যোগেদি সহজতে ইনষ্টেণ্ট আপোনাৰ লোন ল'ব পাৰিব একেবাৰে টেনশ্যন নোহোৱাকৈ ইয়াত আপোনাৰ জাষ্ট আপোনালোকৰ পান কাৰ্ডটো আধাৰ কাৰ্ডটো আপোনাৰ হ'লে হৈ যায় এপটো আছে লিংকটো মই দিওঁ দিছোঁ তাৰপৰা ইনষ্টল কৰি ল'ব ইনষ্টল কৰাৰ পিছত আপোনাৰ চাওক ইয়াত মহতে নিজৰ মোবাইল নাম্বাৰ দিব এনেকৈ মোবাইল নাম্বাৰ ৰেজিষ্টাৰ কৰিব ৰেজিষ্টাৰ পিছত আপোনালোকে পান কাৰ্ডটো আধাৰ কাৰ্ডতে আপলোড কৰিব লাগিব আপলোড কৰাৰ পিছত আপোনাৰ তাত দেখাই দিওঁ যে আপুনি কিমান টকা মানে লোন পাব ধুনীয়াকৈ 25,000 পৰ্যন্ত আপোনাৰ লোন পাই যাব একদম সহজতে গতিকে দেৰি নকৰিব যাওক সোনকালে দেৰি কৰি লাভ নাই গতিকে ইয়াত টেক্সটো বেছি নহয় খুব কম মানে টেক্সত আপোনালোকে লোন পাব গতিকে যাওক লিংকটো হেৰি দিছোঁ তাৰপৰা আপোনালোকে ৰুপি ৰেড দি এপটো ডাউনলোড কৰি এপটো ডাউনলোড কৰি লোৱা ভাইটি লোন এপ্ৰুভ হ'ল নাই তোমাৰ লোনটো এপ্ৰুভ হৈ গ'ল দাদা 5,000 মজা মজা তো আপোনালোকে যদি লোনটো এপ্ৰুভ হৈ যায় লোনটো এপ্ৰুভ হোৱাৰ পিছত তুমি চোৱা এতিয়া এয়াৰটেল বেংক বা আপোনাৰ পে'টিএম ফোনপে' গুগল পে' য'তে হ'ল তোমালোকে পইচাটো উদ্যোগ কৰিবা তুমি টেনশ্যন ল'ব দোকান এইটো ইয়াক ক্লিক কৰি দিয়া ঠিক আছে এইটো কৰি দিলে হৈ যাব মই টেনশ্যন ল'ব দোকানে তো আপোনালোকে যাওক সোনকালে এইটো ইনষ্টল কৰক আৰু যেনেকৈ হ'লেও পইচাটো সহজে পইচাটো উদ্যোগ কৰিব পাৰিব গতিকে যাওক লিংকটো ডিচক্ৰিপশ্যনত আছে আপোনালোকে হেৰি এটা মানে ৰাসত যায় ন আশীৰ্বাদ ল'বগৈ নে আশীৰ্বাদ ল'ব নহয় চাগে যদি পাৰে আশীৰ্বাদ লৈ আহিবচোন মোৰ কাৰণে ছোৱালী এদিন পাবৰ কাৰণে মানে আশীৰ্বাদ যদি পাৰে লৈ আহিবচোন দেই তাকে সেইটোৱে কম বুলি ভাবিলোঁ লৈ আহিব পাহৰি থাকিব কিন্তু ঘৰ ইয়াতে নে গোটেইগৰাকী ঘৰ কওকচোন অঁ মানে আপোনালোকে এতিয়া আকৌ আশীৰ্বাদ ল'ব যাবনে নে লৈ মেলি আহিলে আশীৰ্বাদ লোৱা হৈ গ'ল এই বৰবাদ হৈ গ'ল মানে মোক ছোৱালী এজনী পাবৰ কাৰণে আশীৰ্বাদ ল'বলৈ ক'লোহেঁতেন মানে আপোনালোকক মানে আপোনাৰ লৈ আহিলে এতিয়া বাইদেউ ৰ'বচোন বাৰু কথাটো কওঁ আমি মানে ইউটিউবৰ ভিডিঅ' বনাওঁ ধেমালি ভিডিঅ' প্ৰেংক বুলি কয় বেয়া নাপাব দেই খালো ভাই মাজুলী থাকি হেভি গালি খাইছোঁ মানে বোৱাৰীক নকওঁ সেইবোৰ কথা ছোৱালীক ক'বলৈ কৈছে গতিকে আমি এতিয়া ছোৱালীকে ক'ম মানে বোৱাৰীক নকওঁ ৰাস যে হৈছে যে তাত মানে মোক মোক মানে অসুৰৰ পাৰ্টটো দিছে তোমালোক কোনোবা এগৰাকী অসুৰণী হ'ব পাৰিবা নেকি অসুৰণী পাৰ্ট এটা আছিলে মানে ল'বা নি অসুৰণী ভাল পাৰ্ট হে মোক অসুৰ দিছেতো মই এজনী মানুহক বিয়া পাতিবলৈ সেইটো অসুৰণী হ'ব ন তেখেত হে সেইটো বিচাৰ তোমালোকে বিচাৰিছো তুমি হ'বা নি অসুৰণী তুমি নিজকে ৰাধা বুলি ভাবা নেকি তোমালোকে অসুৰণী হ'লে কোনো নহয় যে ৰাধা বুলি কোৱা পোককে হ'ল অসুৰণী বুলি ক'লে কোনো নহয় এতিয়া গোটেইগৰাকী মাজুলী হয় নি বাৰু গোটেইগৰাকী অঁ মই কথা এটা সোধোঁ মানে আপোনালোকে পাৰিলে আনচাৰটো দিবচোন যিটো শুনিছোঁ শুনামতে কৈছোঁ মানে মাজুলী ছোৱালী বহুত সহজ হ'ল ভাল মানে তো ভাবিছোঁ মানে মাজুলী ছোৱালী হওক কিয় পচন্দ কৰোঁ বুলি ভাবিছোঁ মানে তো এখেতক মোৰ এখেতক ভাল লাগিছিলে আছে নে কোনোবা বুলি সোধোঁ বুলি ভাবিলোঁ হে মানে আজিকালি কি ছোৱালীবোৰ জন্মতে ফিক্স হৈ যায় নেকি তোমাৰ তোমাৰ নামটো কি হা কি কি কাশ্মীৰী অঁ তাকে মানে মোৰ এখেতক ভাল লাগিলে বোলো সোধো মাজুলী ছোৱালী বহুত সহজ হ'ল ভাল বুলি আমি শুনি থাকোঁ মানে শিৱসাগৰত এইটোৱে মানে গোটেই পচা চলি থাকে মাজুলী ছোৱালী বহুত সহজ হ'ল ভাল এনেকৈ তাকে বৰ সোধো বুলি ভাবিলোঁ তাকে কিবা হোৱা চান্স আছে নেকি মোৰ নাম পৰমা গগৈ কিবা হোৱা চান্স নাই কেনচেল হৈ বৰ্তমানলৈকে তোমাৰ সেতি 49 ছোৱালীয়ে মোক ৰিজেক্ট কৰিছে মাজুলীত এতিয়ালৈকে 49 টোটেল নহয় এতিয়া এতিয়া সুধি সুধি 49 হৈছে মানে মিলাই ৰাতিপুৱা লাগি আছোঁ কামত কোনোৱে একচেপ্ট নকৰে কেনেকৈ একচেপ্ট কৰিব কোৱাচোন হা কিবা কৈছে কি কৈছা ভাল লাগিছে বুলি কৈছা নি শুনকচোন এই ছাৰ মানে নহ'লে মানুহে উজুতে লৈ যাব নহ'লে
মই আপোনা কি হয় ক কোনা হেছ না বয়ফ্রেন্ড ফোন কৰিছিল নি নহয় নহয় ক মই মানে কি হয় ইয়াত মানে দেই সোলেন সব হৈছে ধুনিয়া সোলে হৈছে মানে এও ভাল লাগিছিল তাকে বলে আপোনাক লগ আপুনি হকিয়ক ন আপুনি প্রেঙ্কার বুলি নমস্কার রে হেই মই মানে কি আজি আটিব ইয়াত যে আপনা হাল মই ইয়াত আটিব মানে মই বন্ডি জল মানে বন্ডি মানে হলা জলালো মানে আৰু তাত মানে মই হেৰি দিলোঁ শৰাই শৰাই এখন দিলোঁ মানে তাত শৰাইখন মই এটাই প্ৰাৰ্থনা কৰিলোঁ যে মই বোলো ভাল চলেজনী দেখিলে হয় পালে হয় বোলো তো সেই বুলি শৰাই দি বহুতে মানে ইমান সোনকালে যে পূৰ্ণ হ'ব নাছিলোঁ মানে এওঁক দেখিলোঁ মানে দেখি ভাল লাগিলে মানে কোনো একো নক'লে গুচি গ'ল দেখ ভগৱানে বস্তুটো পূৰণ কৰিছিলে আপোনালোকে আকৌ সেইটো বৰবাদ দি দিলে হ'ব একো নাই কেঞ্চেল দিয়াল ন কেঞ্চেল বাই বাই গুড নাইট তেতিয়াহ'লে কথা তোমাক কৈছিল যে ভাল লাগিছে বুলি ভালটো কৈ দিয়া তোমাক ভাল লাগিছে মোৰ সেইটো কথা মই কওঁবলৈ কৈছিলোঁ লগ কৰিবলৈ আহিছিলে মানে মই ভাইটিক কৈছিলোঁ যে মোৰ বিয়া পাতিব মানে ছোৱালীজনী লাগে ভাইটিয়ে মানে ক'লে যে মোৰ লগৰ ছোৱালীকেইজনী আছে মানে তোমাৰ তোমাৰ ফটোখন দেখালে মই ক'লোঁ যে ছোৱালীজনী ভাল লাগিছে যদি হয় আৰু বোলো বিয়াখন পাতি লওঁ বুলি ভাবিছিলোঁ মানে তোক কোৱা নাছিলোঁ জানো মই তথাপিতো মানে ছোৱালী মাক বাৰু মই কৈ দিম তই মই যে চোৱা মই চোৱা মোৰ ইনষ্টাগ্ৰামত যে 8,942টা ফলোৱাৰ্ছ আছে ফেচবুকত চোৱা মই ৰিচেণ্টলি যিমান ফেচবুক ফটো দিছোঁ যে শুনা মই দেখাম বাৰু মোৰ ফেচবুকত যে ফটো দিছোঁ যে তাত যে 2,222টা লাইক আহিছে লাষ্ট ফটোখনত বিদ্যাপত বিদ্যাপত মোৰ চোৱা তোমাক দেখাইছোঁ বা লাইকটো দেখাইছোঁ তোমাক ৰবা লাইক দেখাইছোঁ শুনা শুনা এক্সুৱেলি শুনা কথাকে শুনা মানে তোমালোক ইয়াত যে চাকি যেতিয়া দিয়া হয় বন্তি দিলে মানে পূৰণ হয় বুলি কয় নহয় জানো তো মোৰ মানে ইমান সোনকালে পূৰণ হয় বুলি ভবা নাছিলোঁ মানে মানে এওঁক দেখিলোঁ নাই মই মানে মই ভাবিছিলোঁ ভাল ছোৱালী দেখিলে হয় বা ধুনীয়া ছোৱালী পতাব পাৰিলে হয় বুলি ভাবিছিলোঁ মানে তো এওঁক দেখি গ'লোঁ মানে যে পূৰণ হ'ল নিচিনা লাগিছে মোৰ যিটো মানে মনোকামনা আছিলে তো তোমাৰ নামটো পৰিস্মিতা অঁ মোৰ আগৰ গাৰ্লফ্ৰেণ্ডজনীৰ পৰিস্মিতা আছিলে হেৰি এইটো মানে চাই থৈ নহ'লে মানুহ মুহতে লৈ যাব বাইদেউ যিমান স্পীডত গৈছে হেৰি এইটো কোন ক্লাছত পঢ়িছা ফাৰ্ষ্ট ইয়েৰ ন অঁ ফাৰ্ষ্ট ইয়েৰ হ'লে তোমাৰ বয়স কিমান এতিয়া 18 বছৰ হৈছে ন কিমান 17 অঁ মোৰ 26 বছৰ হৈছে মানে মই হ'ব তোমাৰ কাৰণে 7-8 বছৰ ৱেইট কৰি দিম ন টেনশ্যন নাই একো 7-8 বছৰ ৱেইট কৰি দিম হয় বি এ পাছ কৰালৈকে মোৰ মানুহটো বহুত পজিটিভ হয় মই নেগেটিভ চিন্তা নকৰে মানে অকল পজিটিভহে চিন্তা কৰোঁ মই মোৰ মানে সেইকাৰণে মোৰ ব্লাডো হৈছে মানে অ'পজিটিভ নেগেটিভ মোৰ একোৱে নাই তো সেই তেনেকৈ মানে তোমালোকে লগৰ নেকি গোটেইগৰাকী একে পাটনাৰ তুমি সৰু অঁ তাকে ঠিকে ঠিকে মই শিৱসাগৰ পৰা আহিছোঁ নাথাকো নাই আহিছোঁ আহিছোঁ তেতিয়া এতিয়া এতিয়া ভৱিষ্যতে কৈ থাকিম মানে এওঁক লগ পাই গ'লোঁ যে কোন কোন ক'ত ক'ত পঢ়িছা মেহাগৰ পঢ়িছা ন মইতো পাম নেকি মানুহ যদি নাই নাম্বাৰ দি এতিয়া তোমাক ফোন কৰি এড্ৰেছটো সুধিম ন তোমাক কেতিয়া যাব পাৰিম ঘৰলৈ নহ'লে ঘৰলৈ কেনেকৈ যাম আকৌ এড্ৰেছটো নুসুধিলে কেনেকৈ যাম ঘৰলৈ হয়নে ওলোৱা তোমাৰ নিজৰ নাম্বাৰ দিছা নে আকৌ ঘৰৰ নাম্বাৰ দিছা ন মানে মা নাম্বাৰ দেউতাৰ নাম্বাৰ মাক কি বুলি ক'ম মই যোৱা যোৱাই ফোন কৰিছোঁ বুলি ক'ম নেকি কি বুলি ফোন কৰিম মাক মানে এতিয়া মানে তোমালোকৰ গ'লে তুমি কৈছো মানে কেতিয়া গ'লে ভাল হ'ব এতিয়া যাম নে নে কেইবছৰমানৰ পিছত গ'লে ভাল হ'ব বিয়া তুমি কেতিয়া হ'ম বুলি ভাবিছা আকৌ সবৰে এটা প্লেনিং থাকে নহয় কিন্তু মই চোৱা তুমি যদি কোৱা মোক 10 বছৰ পিছত যাবলৈ মই 10 বছৰ পিছতে গুচি যাম তেতিয়ালে কিন্তু এটা বয়ফ্ৰেণ্ড চাম পাব নোৱাৰিবা আকৌ মই কৈ দিছোঁ হয় নাই কি কোৱা মাধৱী কি কোৱা মই নাজানো তুমি একো নাজানো ভাল লাগিছে আপোনাৰ মানে মোক ভাল লাগিছে থেংক ইউ চ' মাছ তেতিয়াহ'লে ভাল লাগিছে মই গম পাইছো ন তুমি গম পাইছা নি তুমি গম পাইছা নি এও গম পাইছো ও বেয়া তই গম কিন্তু ছোৱালীবোৰ দেই আপোনাৰ নামটো কুলকুল কলিতা তুলতুল মই কুলকুল কুলকুল কুলকুলি কয় না সেইটো বুলি ভাবিছিলোঁ মই বাকী নাম্বাৰ চাম্বাৰ ল'ব লাগিব ন তেনেকৈ নহ'ব নহয় বাইদেউ হেৰি চিঠি দিম নেকি চিঠি
হব তেল বাই বাই গুড নাইট মই কছিলো ভগৱানক যে মই ধুনীয়া চলা দিন দেখিলে হয় তোমাক দেখিলো ভাল লাগিলে নাম্বারটো পাম নেকি ফোন কৰিম কথা পাতিম মই মেসেজ কৰিম ৰাতি ৰাতি মই নাই নাম্বাৰ দিন দিনত মেসেজ কৰিম তেতিয়া হল দিনত কিতে মেসেজ কৰিম দুপৰীয়া নেকি নালাগে আমাৰ নাম্বাৰ চিঠি দিম কিম টেলিগ্ৰাম কৰিম ইনষ্টাগ্ৰাম তো ভিডিও চাই নহ'লে জনাবলৈ একেবাৰে নাভাবে আৰু গোটেই সকল দেখিছে গোটেইখিনি সকলোৱে মোক বহুত বেছি সহায় কৰিলে সকলো থেংক ইউ ছ' মাছ আৰু মানে ইয়াত মই আৰু ব্লগ দি আছোঁ মই মাজুলী ব্লগ আপোনাৰ চাব লিংক আহি দিছোঁ ব্লগ চেনেলটো আৰু মই মানে মাজুলী এটা অভিনয় কৰিম মানে মই কি অভিনয় কৰিম এইটো পহৰি কোনোবাই কৰিম মানে পহৰি বা চামুমস্তি তো মানে চাওঁ কি হয় আপোনালোকে চাব মানে ব্লগ চেনেলটো আৰু বাকী সকলোৱে থেংক ইউ বাই বাই এটা দিওঁ গোটেইখিনি মিলি এওঁলোকে বেয়া পাইছে গম কৈছে যে বোলে আপুনি আমাৰ এবাৰ ছোৱালী নাম্বাৰ লৈ গুচি গ'ল বোলে শ্ৰীকৃষ্ণ পাত দিছে দেই নমস্কাৰ ৰাধা সভা যদি কোৱা বেছি বেলেগ কুৱেশ্যন নকৰিব ভাল ন অঁ ভাল বুজি পালা যদি সেইটোৱে কথা আৰু বাই বাই এমত ধেমালি কৈছিলোঁ বেয়া নহ'ব দেই অঁ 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 হয় হয় মই মানে আপোনাৰ শিৱসাগৰ পৰা আহিছোঁ দেই সম্পূৰ্ণ ভাল সম্পূৰ্ণ নহয় নহয়